Hello students, আজি আমি আৰম্ভ কৰিম abnormal molar mass অৰ্থাৎ অস্বাভাৱিক মোলাৰ ভৰ। এটা অস্বাভাৱিক মোলাৰ ভৰ মানে কি অৰ্থাৎ abnormal molar mass মানে কি ইয়াত লেখা আছে molar mass that is either lower or higher than expected or normal molar mass is called abnormal molar mass অৰ্থাৎ আমি যদি एग्जांपल হিচাপে লোৱা যায় সাপোজ ইথানয়িক এসিড এটা ইথানয়িক এসিডৰ যদি মোলাৰ মাছটো ক্যালকুলেট কৰা যায় ইয়াৰ আমাৰ আছে কাৰ্বনৰ মাছ প্লাস থ্ৰাইস অক্সি হাইড্ৰোজেনৰ মাছ নেক্সট কাৰ্বনৰ মাছ টুৱাইস অক্সিজেনৰ মাছ প্লাস হাইড্ৰোজেনৰ মাছ মানে আলটিমেটলি আমাৰ গোটেখিনি কি হ'ব সাম কৰি দিলে মোলাৰ মাছ হ'ব ওলাব এটা কথাটো হ'ল কি যদি আমি এই এসিটিক এসিডক এটা সলভেন্টত ডিজলভ কৰা যায় সেই সলভেন্টত এসিটিক এসিডৰ মোলাৰ মাছটো আমি হিয়াৰ পিওর স্টেটত থাকোতে যেনেকুৱা আছিল তাতকৈ আমি কি পাম বেলেগ পাম আৰু ইয়াকে কনসিডাৰ কৰা হৈছে এবনৰ্মেল মোলাৰ মাছ অৰ্থাৎ অস্বাভাৱিক মোলাৰ ভৰ তাৰমানে আমি যেটো পাব লাগে একচুয়ালি সেইটো আমি সলিউশনত সেই সাবস্টেন্সটোৰ মাছটো পোৱা নাযায় আৰু ইয়াকে বিবেচনা কৰা যাব এবনৰ্মেল মোলাৰ মাছ এটা আমি এবনৰ্মেল মোলাৰ মাছ দুটা কাৰণত পোৱা যায় ৰিজনস ফৰ এবনৰ্মেল মোলাৰ মাছ নাম্বার 1 মলিকুলার এসোসিয়েশন অর্থাৎ আণবিক সংযোজন আৰু এটা আমি পাম মলিকুলার ডিসোসিয়েশন অর্থাৎ আণবিক বিযোজন এই দুটা কাৰণত আমি পোৱা যাব এবনৰ্মেল মোলাৰ মাছ এটা আমি एग्जांपल হিচাপে চাম মলিকুলার এসোসিয়েশন এটা মলিকুলার এসোসিয়েশনৰ যদি एग्जांपल চোৱা যায় আমি কি লম এসিটিক এসিড আৰু বেনজিন এই সলিউশনটো আমি কনসিডার কৰো এটা এসিটিক এসিডৰ যদি আমি অলৰেডি পোৱা গেল ইয়াৰ মোলাৰ মাছটো আমি সাপোজ m বুলি কনসিডার কৰিম এটা যেতিয়া আমি এসিটিক এসিডক বেনজিনত এটো যদি আমাৰ বেনজিন হয় বেনজিনত যদি আমি এসিটিক এসিড ডিজলভ কৰা যায় তেতিয়া কি হ'ব 2 moles acetic acid combines to each other gives a dimer অর্থাৎ দুটা এসিটিক এসিডে একে লগ হৈ আমাৰ এটা ডাইমাৰ প্ৰডিউস কৰিব এটো কোড কৰিব যেতিয়া আমাৰ সলিউশনটো অৰ্থাৎ বেনজিনত ডিজলভ কৰা যাব তেতিয়া আমাৰ 1 মোল কনভার্ট হ'ব কিহৰ লগে 2 মোলস কনভার্ট হ'ব আমাৰ 1 মোলৰ লগে আগতে আমাৰ 2 মোলস এসিটিক এসিড আছে যদি আমাৰ এইটো n মোল হয় তেতিয়া কি হ'ব n/2 মোলস এসিটিক এসিডৰ ডাইমাৰ আমি পাম তাৰমানে আলটিমেটলি এসিটিক এসিডৰ মোলাৰ মাছটো আমাৰ সলিউশনত কি হৈ যাব ডাবল হৈ যাব আৰু কোলিগেটিভ প্ৰপাৰ্টিটো কিন্তু আমাৰ হাফ হ'ব যদি কমপ্লিট আমাৰ এসোসিয়েশন হয় অৰ্থাৎ n মোলস আছিল n মোলস তো আমি কি পাম 2/n বা ইয়াত আমি এনৰ জায়গা যেটা 2 পুট কৰিম ইয়াত আমাৰ কিমান হ'ব 1 মোল হৈ গ'ল গতিকে আমাৰ কি হ'ব হাফ হ'ব সিমিলারলি আমি যদি ইয়াত চোৱা যায় মলিকুলার ডিসোসিয়েশন এইবাৰ আমি চাম মলিকুলার ডিসোসিয়েশন এটা মলিকুলার ডিসোসিয়েশনৰ কাৰণে আমি एग्जांपल লম পটাসিয়াম ক্লোরাইড প্লাস H2O সলিউশন এটা যেতিয়া পটাসিয়াম ক্লোরাইড টু বিফোর এডিশন অফ ওয়াটার মানে ওয়াটারত ডিজলভ কৰাৰ আগতে আমাৰ কিমান আছিল 1 মোল আছিল পটাসিয়াম ক্লোরাইডে আছিল এটা when potassium chloride is dissolved in water then potassium chloride is decomposed to form K+ and Cl-. তাৰমানে কি হ'ব যেতিয়া পটাসিয়াম ক্লোরাইড আমি ওয়াটারত ডিজলভ কৰা যাব তেতিয়া পটাসিয়াম ক্লোরাইডটো কি হ'ব ডিকম্পোজ হ'ব কিহৰ লগে ডিকম্পোজ হ'ব K+ Cl-. তাৰমানে মিনিংটো হ'ব 1 mole is convert to 2 moles অৰ্থাৎ ইয়াত আমি 1 মোল আছিল KCl এটা আছিল অৰ্থাৎ 1 মোল আছিল 1 মোলৰ পৰা আমি কি পাম K+ পাম 1 মোল Cl- পাম 1 মোল তাৰমানে আলটিমেটলি আমি 2 মোলস পাম
গতিকে কি হ'ব নাম্বাৰছ অফ কলিগেটিভ প্ৰপাৰ্টি আমাৰ কি হ'ল বাঢ়ি গ'ল অৰ্থাৎ ডাবল হ'ল যেতিয়া আমাৰ কমপ্লিট ডিছ'চিয়েশ্যন হ'ব কিন্তু মলাৰ মাছটো আমাৰ কি হ'ব যেহেতু এইটো আমাৰ সেপাৰেট হৈ গ'ল তাৰমানে আল্টিমেটলি কি হ'ব বিফৰ ডিছ'চিয়েশ্যন আৰু আফটাৰ ডিছ'চিয়েশ্যন যদি কনচিডাৰ কৰা যায় তেতিয়া আমাৰ আফটাৰ ডিছ'চিয়েশ্যন কি হ'ব ইয়াৰ মলাৰ মাছটো KCl ৰ এপ্ৰক্সিমেটলি হাফ হৈ যাব এটা আমি চাম নেক্সট ফান্ড অফ ফেক্টৰ অৰ্থাৎ ফান্ড অফ ৰাখি এটা ফান্ড অফ ৰাখিক আমাৰ আইৰ দ্বাৰা ডিনোট কৰা যায় এটা ফান্ড অফ ফেক্টৰ মানে কি বা ফান্ড অফ ফেক্টৰৰ সহায়ত আমি কি ডিটাৰমাইন কৰিম এটা ফান্ড অফ ফেক্টৰ ডিটাৰমাইনছ extent of association or dissociation of solute particles in solution অৰ্থাৎ আমাৰ এটা দ্ৰৱত solute particle কিমান এছ'চিয়েট হৈছে বা ডিছ'চিয়েট হৈছে সেইটো ডিটাৰমাইন কৰে আমাৰ কোনে ফান্ড অফ ফেক্টৰে এটা ফান্ড অফ ফেক্টৰক আমি এনেকুৱাকৈ ৰিপ্ৰেজেণ্ট কৰিব পৰা যায় এক্সপ্ৰেছ কৰিব পৰা যায় I equal to normal molar mass এটা যেনেকুৱাকৈ এচিটিক এচিড হওক বা পটাছিয়াম ক্লৰাইড হওক বিফৰ এডিশ্যন অফ বেনজিন অৰ H2O সেইটো হ'ব আমাৰ নৰ্মেল মলাৰ মাছ ডিভাইড বাই এবনৰ্মেল মলাৰ মাছ দ্যাট মিন্স মলাৰ মাছ অফ সলিউট পাৰ্টিকলছ ইন সলিউশ্যন অৰ্থাৎ দ্ৰৱত আমি যিটো দ্ৰব্যৰ মলাৰ ভৰ পাম সেইটো হ'ব আমাৰ এবনৰ্মেল মলাৰ মাছ গতিকে ইয়াৰ যিটো আমাৰ ৰেচিঅ'টো হ'ব এই ৰেচিঅ'টো কনচিডাৰ কৰা যায় আমাৰ আই ফেক্টৰ দ্যাট মিন্স ফান্ড অফ ফেক্টৰ ইট অলসো expressed by total number of moles of particles after association or dissociation অৰ্থাৎ এছ'চিয়েশ্যন বা ডিছ'চিয়েশ্যনৰ ফলত কিমান মোলছ পাৰ্টিকল প্ৰডিউচ হৈছে সেইটো ডিভাইড বাই টোটেল নাম্বাৰছ অফ মোলছ অফ বিফৰ এছ'চিয়েশ্যন অৰ ডিছ'চিয়েশ্যন আমাৰ সলিউশ্যনত এছ'চিয়েট বা ডিছ'চিয়েট নহওঁতে আমাৰ সলিউট পাৰ্টিকলছৰ কিমান মোলছ আছিল এইটো হ'ব এতিয়া আমি ইয়াত এইটো যদি আমি এক্সাম্পল হিচাপে চোৱা যায় সাপোজ সোডিয়াম ক্লৰাইড ইয়াক যেতিয়া আমি ৱাটাৰত ডিজলভ কৰিম তেতিয়া আমি কি পাম Na++ Cl- that means total numbers of particles after dissociation then we get two one is Na+ and other is Cl- তাৰমানে আমি দুটা পাম এটা হ'ব Na+ এটা হ'ব Cl- divide by that means এটা আমাৰ কি হ'ব I equal to 2 divide by total numbers of moles of particles before association or dissociation ইয়াত কিমান আছিল 1 আছিল so divide by 1 that means we get 2 আমি 2 পাম similarly যদি পটাছিয়াম সালফেটক ওয়াটাৰত ডিজলভ কৰা যায় তেতিয়া আমি কি পাম twice K+ plus SO4 2 then we get I equal to what 2 plus 1 এটা আমাৰ কিমান হৈছে 2 পাইছো ইয়াত আমি 1 পাইছো 2 plus 1 3 divide by 1 so I equal to what 3 পাম এটা সা when I equal to Van't factor I equal to 1 then solution behaves ideal solution that means ideal condition থাকিব কোনো ধৰণৰ আমাৰ এছ'চিয়েশ্যন বা কোনো ধৰণৰ ডিছ'চিয়েশ্যন নহব when I greater than 1 যেতিয়া আমাৰ I ভ্যালুটো 1 কৰি ডাঙৰ হ'ব তেতিয়া আমাৰ কি হ'ব সলিউশ্যনত সলিউট পাৰ্টিকল ডিছ'চিয়েট হ'ব অৰ্থাৎ বিযোজন ঘটিব when I less than 1 then solute particle associate in solution অৰ্থাৎ সলিউশ্যনত আমাৰ কি হ'ব সলিউট পাৰ্টিকলটো এছ'চিয়েট হ'ব অৰ্থাৎ সংযোজন ঘটিব now introducing Van't factor the colligative properties can be represented as অৰ্থাৎ আমি Van't factor যেটো পালো সেই Van't factorক ইন্ট্ৰোডিউস কৰি colligative property বিলাক আমি কেনেকুৱাকৈ ৰিপ্ৰেজেন্ট কৰিব পাৰি নাম্বাৰ 1 ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ অৰ্থাৎ আপেক্ষিক বাষ্পীয় চাপৰ অৱনমন এইটো হ'ব PA0 - PA ডিভাইড বাই PA0 ইকুৱেল টু IXB ইয়াত আমাৰ ৰাইট সাইডে কি কৰা গৈছে I ফ্যাক্টৰটো ইন্ট্ৰোডিউস কৰা গৈছে
Similarly, next হ'ব আমাৰ কি আছিল elevation of boiling point অৰ্থাৎ উতলাংকৰ উন্নয়ন কি হ'ব del TB equal to kbm আছিল এইবাৰ I ফ্যাক্টৰটো ইন্ট্ৰোডিউস কৰিলো সো I kbm next হ'ব আমাৰ depression of freezing point আমি কেনেকৈ ৰিপ্ৰেজেন্ট কৰিম del TB TF equal to I kf small m গতিকে ইয়াত I ফ্যাক্টৰটো ইন্ট্ৰোডিউস কৰিলো next থাকিল কি আমাৰ osmotic pressure আমি পাইপ দ্বাৰা ৰিপ্ৰেজেন্ট কৰা যায় সো পাই ইকুয়াল টু I ইয়াত ইন্ট্ৰোডিউস কৰা হৈছে I CRT হ'ব গতিকে এইকেইটা আমাৰ কি হ'ব I ফ্যাক্টৰক ইন্ট্ৰোডিউস কৰি কোলিগেটিভ প্ৰপাৰ্টি এটা আমি কনফিউজ হওঁ একচুয়াল কোলিগেটিভ প্ৰপাৰ্টি কোনবিলাক আমি কেনেকৈ কৰিম একচুয়ালি আমাৰ I ফ্যাক্টৰ ইন্ট্ৰোডিউস কৰি যি চাৰিটা কোলিগেটিভ প্ৰপাৰ্টি পোৱা গৈছে সেইকেইটা একচুয়ালি ৰাইট হয় গতিকে আমি যেতিয়া প্ৰবলেম পাতি সলভ কৰিম I ফ্যাক্টৰ ইন্ট্ৰোডিউস কৰিহে সলিড পাৰ্টিকুলাৰ I ফ্যাক্টৰ ইন্ট্ৰোডিউস কৰিহে আমি প্ৰবলেম বিলাক সলভ কৰিম